Rajor Prante Prante Etia Bhodia Banor Tandop, Tar Majote Kolgasiar Bolai Potharot Bhoyonkor Khohonia Hoise. Bigoto Duta Mah Thori Obyahoto Ase Beki Nodir Khohonia. Khohonia Itimodhye Jang Koise 50 Tar Odhik Poriyalor Bahogriho Ami Drisyankho Dekhuaisu Oti Bhoyonkor Eya Drisyankho Apnaloke Dekhibole Paise Eta Poki Ghor Ki Dhorone Jang Koise Nodit Eya Dekhibole Paise Beki Nor Eya Khohonia Oti Bhoyonkor Khohonia Duma Thori Dhorone Obyahoto Ase Kolgos Ki Dhorone Bakori Porise Ghor Ki Dhorone Bakori Porise Eya Dekhibole Paise Oti ভয়ংকৰ পৰিবেশ পৰিস্থিতি আৰু ইয়াৰ দৃশ্যাংশ ইতিমধ্যে আমি দেখুৱাইছো সকুৰ সন্মুখতে নদীৰ বুকুত ঘৰ যা যোৱাৰ দৃশ্য আমি ইতিমধ্যে আপোনালোকক দেখুৱাইছো ইয়া বৃহৎ বৃহৎ ফাট এতিয়াও দেখিবলৈ পোৱা গৈছে কি ধৰণে গৰা খহনীয়া হৈছে এ আমি দেখুৱাইছো কান্দুনত ভাগি পৰিছে এতিয়া গাঁওবাসী আমি পুনৰবাৰ জনাই ল'ব বিচাৰিছো কলগাছিয়াৰ বলাই পথৰত এয়া ভয়ংকৰ খহনীয়া আৰু লোকসকলৰ চকুত এতিয়া কান্দুন শুনিবলৈ পোৱা গৈছে আমি ইয়া দেখুৱাইছো আপোনালোকক কেইবাটো পকি ঘৰ আৰু এই পকি ঘৰৰ অৱস্থা দেয়া দেখিবলৈ পোৱা গৈছে মোৰ হেতু ঘৰ মুটো মোৰ ঘৰ এটা ভাঙছো আৰু ভাঙবা লাগো অৱস্থা ৰাতি তা মানে ইয়াৰ কান্দা কাটি শুনা বাই দৌৰি আহিলো আহি চাওঁ মানে কপ কলটো খুলি দিব লাগে লগত আহি কলটো খুলি দিলোঁ ৰাতি মোটামুটি আমাৰ এটা বজাৰ পৰা টোপনি নাই এওঁলোকেতো টোপনি মাৰাই নাই গোটেই ৰাতি ইয়াতে বহি আছে হঠাৎকৈ মানে শব্দ হৈ গ'ল শব্দ হৈ ঘৰটোতো মানে তলপৰীয়া এই অৱস্থা ৰাতি কোনো গুৰুত্ব ইয়াতে দিয়া নাই কোনো খালি এনে শুনা পাই আছোঁ যে বান্ধ দিব কিবা কৰিব কোনো আজিলৈকে কোনো এটা কোনো ব্যৱস্থা কৰা নাই